সংঘর্ষ জর্জর মণিপুরৰ ভিতৰুৱা অঞ্চলৰ পৰা উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ। মণিপুৰৰ চুৰাচান্দপুৰ জিলাৰ অতি ভিতৰুৱা অঞ্চলত চলোৱা নিৰাপত্তা বাহিনীৰ অভিযানত উদ্ধাৰ হৈছে অস্ত্ৰ শস্ত্ৰখিনি। এটা মৰ্টাৰ, দেশত নিৰ্মিত 11টা বন্দুক, এটা .22 পিষ্টলসহ মেগজিন, এটা .32 পিষ্টল, 6টা মৰ্টাৰৰ সক্ৰিয় গোলা আৰু 11টা 9mm পিষ্টলসহ বহু সংখ্যক গোলা বাৰুদ উদ্ধাৰ কৰা হৈছে। চুৰাচান্দপুৰ জিলাৰ অতি ভিতৰুৱা বুংজাং গাঁৱৰ পৰা উদ্ধাৰ কৰা হয় অস্ত্ৰখিনি। কোনো বিদ্ৰোহী সংগঠনে লুকুৱাই ৰখাৰ সন্দেহ কৰা হৈছে এই বৃহৎ অস্ত্ৰ ভাণ্ডাৰ। সময়ে সময়ে অভিযান চলোৱা হৈছে। এই অভিযানত এনেদৰে বৃহৎ অস্ত্ৰ ভাণ্ডাৰ ধাৰাবাহিক ৰূপত মণিপুৰত উদ্ধাৰ কৰা হৈছে। IPLৰ ত্ৰয়োদশ খেলত কলকাতা নাইট ৰাইডাৰ্ছৰ দমনীয় প্ৰদৰ্শন। দিল্লী কেপিটেলছৰ বিৰুদ্ধে 20 অভাৰত 272 ৰাণ সংগ্ৰহ কলকাতাৰ। চলিত IPLত মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে ছানৰাইজাৰ্ছ হায়দৰাবাদে এটা ইনিংছত 277 ৰাণ কৰি অনন্য অভিলেখ গঢ়িছিল। ছানৰাইজাৰ্ছ হায়দৰাবাদৰ অভিলেখতকৈ মাত্ৰ 5 ৰাণত পাছ পৰি ৰল কলকাতা নাইট ৰাইডাৰ্ছ। IPLৰ ইতিহাসত কলকাতাই সংগ্ৰহ কৰিলে দ্বিতীয় সৰ্বোচ্চ ৰাণ। 39টা বলত 85 ৰাণৰ বিস্ফোৰক ইনিংছ ৱেষ্ট ইণ্ডিজৰ সুনীল নাৰিনৰ, 27টা বলত 54 ৰাণ সংগ্ৰহ অংকৃষ ৰঘুবংশীৰ, মাৰমুখী বেটিঙেৰে 19টা বলত 41 ৰাণৰ ইনিংছ খেলিলে আন্দ্ৰে ৰাছেলে, 8টা বলৰ সন্মুখীন হৈ 3টা 6 আৰু 1টা 4ৰে 26 ৰাণ সংগ্ৰহ কৰিলে ৰিংকু সিঙে। 7টা উইকেটৰ বিনিময়ত 272 ৰাণৰ বৃহৎ ইনিংছ গঢ়িলে কলকাতা নাইট ৰাইডাৰ্ছে। ঢেকিয়াজুলিত কংগ্ৰেছৰ সভাত অথন্তৰ। খালী চকীৰে ভৰি থকা সভাস্থলীৰ পৰা পলাল শোণিতপুৰৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু। সভাস্থলী এৰি এঘৰত সোমাই থাকিল প্ৰেমলাল গঞ্জু। আনফালে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা জ্যেষ্ঠ কংগ্ৰেছ নেতা পৱন সিং ঘাটোৱাৰে গাড়ীতে টোপনিয়াই টোপনিয়াই উভতিবলগীয়া হ'ল তেজপুৰলৈ। ঢেকিয়াজুলিৰ হীৰাজুলি চাহ বাগিচাৰ দৃশ্য এয়া। বুধবাৰে আবেলি 3 বজাত হীৰাজুলি চাহ বাগিচাত নিৰ্বাচনী সভা হোৱাৰ কথা আছিল কংগ্ৰেছৰ। সভাত ভাগ ল'বলৈ শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ সৈতে আহিল বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ ভীমানন্দ তাঁতী আৰু জ্যেষ্ঠ কংগ্ৰেছ নেতা পৱন সিং ঘাটোৱাৰ। কিন্তু খালী চকী দেখি গাড়ীৰ পৰাই নানামিল পৱন সিং ঘাটোৱাৰ। নেতা অহা দেখি মানুহ গোটাবলৈ ভাগে ভাগে গ'ল কংগ্ৰেছ কৰ্মী। কিন্তু তাৰ পাছতো সভালৈ নাহিল মানুহ। কাজেই উঠমুখ চেলেকি ঘৰা ঘৰি উভতি গ'ল পৱন সিং ঘাটোৱাৰৰ লগতে কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু। আৰু এডভান্স আহিলোঁ, মানে আমাৰ আগতে মোক কৈছিলে মানে মিটিংখন দেৰি হ'ব, মানে 5:30-5:30 বাজিব বুলি কৈছিলে। কামৰ পৰা মানুহ আহিব যায়, মিটিং কৰিব পৰা যাব, সোনকালে আহিলোঁ। গতিকে আমাৰ লগত মানে ঘাটৰ ডাঙৰী আহিছিলে, ঘাটৰ ডাঙৰ গুচি গ'ল। তেওঁৰ মানে হেৰিত মিটিং আছে, কাজিৰঙাত মিটিং আছে। তেখেতে গুচি গ'ল, 7টা বজাত মিটিং আছে। গতিকে মই মিটিং কৰিলোঁ, ভাল লাগিল, মানে চিনাকি হ'লোঁ। চিনাকি হ'বলৈ কাৰণে আহিছিলোঁ, মানুহ দেখা নাপায়, নাম শুনিছে যে মোৰ চেহেৰা দেখা পোৱা নাই। চিনাকি হৈছে, আশীৰ্বাদ বিচাৰিছে আৰু 19 তাৰিখৰ কাৰণে। নাই এইটো নাই এইটো দুৰ্বল বুলি নকওঁ, এইটো তেখেতে 5:30 বজা বুলি মোক কৈছিলে। মোক তেখেতে 5:30-5:30 মিটিং হ'ব, মানুহ কামৰ পৰা ভাবিছে মিটিং হ'ব বুলি কৈছিলে। তেখেতে ঘূৰি গ'ল, আমাৰ কিছুমান তেখেত মিটিং আছে। আৰু তেখেতে অহা ইচ্ছা কৰা নাছিলে, মই ক'লোঁ ব'লক যাওঁ, পৰা ঘূৰি আহিম। নহয় নহয় নহয়, এইটো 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 লাইনৰ জেগা কাম কৰিছে, এইটো লাইনৰ পৰাহে আহিছে। এইটো জেগা চিৰাজুলিৰ ভিতৰত বাকী পৰা নাই, চিৰাজুলিৰ পৰাহে মানুহখিনি আহিছে। য'ত লাইনত কাম তাৰ পৰা মানুহখিনি আহিছে, আমি যথেষ্ট মানুহ পাইছোঁ। এইখিনি যিটো মানুহ পাবলৈ আমি পালোঁ আৰু বস্তুটো। এই মেছেজে যাব লাগে আজি মানুহৰ মাজত যে মই আহিছিলোঁ, চিনাকি হৈছোঁ, মোৰ নাম অমুক। এই মেছেজ নিবৰ কাৰণে মই ইয়াত আহিছিলোঁ, এই মেছেজটো দিছোঁ ৰাইজক। ইফালে ঢেকিয়াজুলিৰ হীৰাজুলি চাহ বাগিচাত কংগ্ৰেছৰ সভাৰ আয়োজক আছিল চাহ মজদুৰ সংঘৰ বৰচলা শাখা। বিপৰীতে আয়োজনৰ দায়িত্বত আছিল বিধায়ক তথা বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ ভীমানন্দ তাঁতী। কিন্তু সভাৰ আয়োজনত চূড়ান্তৰূপে ব্যৰ্থ হ'ল ভীমানন্দ তাঁতী। আৰু অতি গুৰুত্বপূৰ্ণ কথা হ'ল, শেহতীয়াকৈ বিজেপিত যোগ দিয়া ভীমানন্দ তাঁতীৰ পুত্ৰ অনিৰুদ্ধ তাঁতীৰ বাবে কংগ্ৰেছৰ সভা পণ্ড হোৱাৰ অভিযোগ একাংশৰ। সততে ঢেকিয়াজুলিৰ বিধায়ক তথা মন্ত্ৰী অশোক সিংঘালৰ সৈতে একেলগে ঘূৰি ফুৰা ভীমানন্দ তাঁতীৰ পুত্ৰ অনিৰুদ্ধ তাঁতী হ'ল চাহ মজদুৰ সংঘৰ বৰচলা শাখাৰ সহকাৰী সম্পাদক। 7-17 চাহ মজদুৰ সংঘৰ বৰচলা শাখাই আয়োজন কৰা এই কংগ্ৰেছৰ সভাত কেৱল দেখিবলৈ পোৱা হ'ল শাৰী শাৰী খালী চকী।
মানুহ নাই, তিনটা বজাত মানুহ কৰ পৰা আহিব? আপোনালোকে এইটো সময়ত আয়োজন কৰিব নালাগিছিল, তেওঁলোকে তাতে লেট কৰিলে। আৰু খালী চকীৰে ভৰি থকা সভাস্থলী দেখি সাংগঠনিক দুৰ্বলতাৰ কথা স্বীকাৰ কৰিলে জ্যেষ্ঠ কংগ্ৰেছী নেতা পৱন সিং ঘাটোৱাৰে। সাংগঠনিক দিশ সবল হলেহে কংগ্ৰেছ প্ৰাৰ্থীয়ে ভোট পাব বুলি কলে প্ৰাক্তন মন্ত্ৰী পৱন সিং ঘাটোৱাৰে। ৰাজনীতিত উত্থান পতন থাকিবই বুলিও তেওঁ মন্তব্য কৰে। এয়া আচলতে বাগিচাত কামৰ ছুটিৰ পিছত মিটিংটো দিব লাগে, কামৰ সময়ত মিটিং দিয়াতো মানুহবোৰ তেনেকৈ অৰ্গেনাইজ কৰিব লাগিছিলে। এতিয়া অৰ্গেনাইজসকলে তেনেকৈ অৰ্গেনাইজ কৰা নাই। আমাৰ ৰাঙাপাৰা আৰু এইটো আমি এই বাগানত গৈছিলোঁ, ফুলবাৰী তাততো ভাল হ'ল, আমি ছেকশ্যনত গৈছিলোঁ, আমাৰ লগত গৈছিলে ৰিপৰ্টাৰ মন্ত্ৰীৰ সমষ্টি নহয়, তেনেকুৱা অৱস্থা নহয়, তথাপি অৱস্থা নহয়, মিটিং হোৱা নাই। মিটিংটো কিবা কাৰণে অৰ্গেনাইজাৰসকলে অৰ্গেনাইজ মানে আমাৰ ভীমা তাঁতীয়ে দেখোন ইয়াৰ পৰা এম এল এ আছিলে, ডেপুটি স্পীকাৰ আছিলে, কিন্তু আপোনালোক সকলোৱে এতিয়া গাড়ীত বহি থাকিবলগীয়া হৈছে। নহয় নহয়, এতিয়া মইতো মোৰ তেজপুৰতো মিটিং মানে খেল মানুহবোৰক মাতিছোঁ, সেইকাৰণে মই ভাবিছিলোঁ যে ইয়াত মানুহবোৰক লগ পাই মই গুচি যাম। এতিয়াতো ইয়াত ইয়াততো এনেই এনেকৈ ৰৈ থাকিলেতো লাভ নহ'ব না, সময় নষ্ট কৰি লাভ নাই। সেইকাৰণে কেণ্ডিডেটে মোৰ লগত অহা নাই, তেওঁলোকে অৰ্গেনাইজ কৰিছে, মোক খবৰ কৰিছিলে যে তাত এটা মিটিং কৰি হ'ব, আপুনি এড্ৰেছ কৰি গুচি যাব। এতিয়াতো মাটি মিটিং অৰ্গেনাইজ হোৱা নাই তেনেকৈ ভালকৈ। নহয় মই নামিব পাৰোঁ, নামাৰ পৰা অৱস্থা নাই নহয়, যিসকলে মিটিং অৰ্গেনাইজ কৰিছে তেওঁলোকক সোধা, মই কি জানো, মোকতো ইনভাইটহে কৰিছে। মইতো না ঢেকিয়াজুলিৰ মানুহ, না মই ঢেকিয়াজুলি কংগ্ৰেছে অৰ্গেনাইজ কৰিছে, মইতো আহিছোঁ। এতিয়াতো মোৰ এইটো 3 নম্বৰ মিটিং, 2টা মিটিংটো হৈ গ'ল, এতিয়া 4 নম্বৰটো মোৰ তেজপুৰত আছে মুখিয়াল মানুহবোৰৰ লগত। এতিয়া যদি তেওঁলোকে ভালকৈ অৰ্গেনাইজ নকৰে, কিন্তু এটা কথা ঠিক যে ডেফিনেটলি যি ধৰণে অৰ্গেনাইজ হ'ব লাগিছিলে হোৱা নাই। এইটোৱে মানে নহয় যে ইয়াত প্ৰতিদ্বন্দ্বিতা নহ'ব, ইয়াতো প্ৰতিদ্বন্দ্বিতা হ'ব, আৰু কংগ্ৰেছৰ কেণ্ডিডেটে যথেষ্ট ভোট পাব। যোৱাবাৰো পাইছে, কংগ্ৰেছৰতো আৰু বাগানত নীলটো কেতিয়াও নহয় পাব, কিন্তু যিমান ভালকৈ অৰ্গেনাইজ কৰিব সিমান পাব। টিকটৰ নামত যদি কেলেংকাৰী হৈছে তেনেহ'লে উচিত তদন্ত হ'ব লাগে। কংগ্ৰেছে যদি এনেধৰণৰ কেলেংকাৰী সংঘটিত কৰিছে তেনেহ'লে চৰকাৰত আহিলে কি কৰিব সেয়া চিন্তনীয় কথা। সোণাৰীত বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি এই মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ। দ্ৰুতগতিত বিজেপি চৰকাৰৰ উন্নয়নমূলক কাম আৰু বিজেপিৰ নীতি আদৰ্শৰ প্ৰতি আকৰ্ষিত হৈ শৰদ বৰকটকীৰ পুত্ৰ অনুজ বৰকটকীয়ে বিজেপিলৈ অহা বুলি মন্তব্য কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। আনহাতে যোৰহাটত বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ 2.5 লাখ ভোটৰ ব্যৱধানত জয়ী হ'ব বুলিও দাবী কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। লগতে গৌৰৱ গগৈৰ সভাত মানুহেই নাই বুলি কটাক্ষ পীযুষ হাজৰিকাৰ। এইটো টিকটৰ নামত ভয়াৱহ কেলেংকাৰী যদি হৈছে ইয়াৰ উচিত তদন্ত হ'ব লাগে। যদি এই চেকখন সঁচা নে মিছা মই নাজানো, যদি সঁচাকৈ হৈছে কংগ্ৰেছে কিমান দুৰ্নীতিত লিপ্ত হৈছে, এনেকুৱা পাৰ্টীয়ে চৰকাৰ বনালে আৰু দেশখন কি কৰিব, এইটো চিন্তা কৰিলে অলপ ভয়াৱহ কথা হয়। গতিকে ইয়াৰ উচিত তদন্ত হ'ব বুলি মই আশা কৰোঁ। আনফালে গৌৰৱ গগৈৰ সৈতে মাজুলীত প্ৰচাৰ চলাবলৈ আহি দুলু আহমেদক উভতি ধৰিলে বিধায়ক ভাস্কৰ বৰুৱাই। দুলু আহমেদৰ ভাষ্য নচ্ছাত কৰি দিলে তিতাবৰৰ বিধায়কগৰাকীয়ে। লগতে মাজুলীৰ ৰাইজে গৌৰৱ গগৈক অভিলেখ সংখ্যক ভোট দিব বুলিও ভৱিষ্যৎবাণী কৰিলে ভাস্কৰ জ্যোতি বৰুৱাই। কিন্তু মই ভাবোঁ যে প্ৰতিটো কথাৰ এটা সত্যতা কি আছে কি নাই সেইটো সময়ত এইটো নিজেটো ওলাই যাব, কথাটো কি হ'ল কি নাই। গতিকে এই বিষয়ত মই বেছি বহলাই মোৰ কোৱাৰ, কাৰণ মোৰ তেনেকুৱা ধৰণৰ কোনো তথ্য বা মই তেনেকুৱা একো নাই, গতিকে মই এই বিষয়ে একো মন্তব্য দিবলৈ মই নিবিচাৰোঁ। কিন্তু এটা কথা ঠিক যে সত্য কেতিয়াও লুকাই নাথাকে, আৰু যদি কথাটো তেনেকুৱা ধৰণৰ কিবা থাকে নিশ্চয় সেইটো ওলাব, আৰু তেনেকুৱা ধৰণৰ কিবা হৈছে বুলি কিন্তু মই বিশ্বাস নকৰোঁ। লাইভ আৰু আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম, লৈছো আন এটি চমু বাণিজ্যিক বিৰতি।
ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। যেহেতু প্রতিযোগিতা সমিতির বিষয় বিয়া আছে, আমি তখন জানি চেষ্টা করি যেহেতু আপনাদের যে কর্মশালা অনুষ্ঠান করেছে কেদিনের কর্মশালা আর ইয়াতে কেন ধরনের বিহু হল ঐক্যর প্রতীক, শান্তির প্রতীক। বিহুর যোগেদি আমি গোটেই জাতি জনগোষ্ঠী একত্রিত হয়ে থাকো। এই বিহুর জড়িয়ে নবপ্রজন্মক আমি বিহুর কারিকরি যা শিক্ষা। মহানগরীর মাজমজিয়াত নাহর ফুটুকির মুক্ত বিচরণ, প্রতিদিনেই ভক্ষণ করেছে পোহনীয়া জীব জন্তু। জিএমসিএইচর প্রেক্ষাগৃহর চৌহদত প্রায় বিচরণ করে থাকে নাহর ফুটুকিয়ে। বন বিভাগে পিঞ্জরা পাতিছে যদিও আবদ্ধ হওয়া নাই নাহর ফুটুকি। প্রতিদিনেই বাঘে ভক্ষণ করেছে পোহনীয়া জীব জন্তু। ক্যামেরাত আবদ্ধ নাহর ফুটুকির বিচরণের দৃশ্য, নাহর ফুটুকির মুক্ত বিচরণত শঙ্কিত হয়ে পড়েছে অঞ্চলবাসী। মহানগরীর মাজমজিয়াত নাহর ফুটুকির মুক্ত বিচরণ, প্রতিদিনেই ভক্ষণ করেছে পোহনীয়া জীব জন্তু। জিএমসিএইচর প্রেক্ষাগৃহর চৌহদত এয়া আমি দেখাইছো ক্যামেরাত বন্দী হওয়া নাহর ফুটুকির আশ্রয় লই থাকার দৃশ্য, বিচরণ করে থাকার দৃশ্য। প্রায় এটা বৃদ্ধি পাইছে জনাঞ্চলত নাহর ফুটুকির প্রবেশের এই ঘটনা। জনাঞ্চলত প্রবেশ করে খাদ্যর সন্ধানত ওলাই অহা নাহর ফুটুকি আতঙ্কর সৃষ্টি করেছে। কেতিয়াবা যদি পোহনীয়া কুকুর ভক্ষণ করার চেষ্টা চলাইছে, পোহনীয়া জীব জন্তু ভক্ষণ করে আতঙ্ক বিয়পাইছে নাহর ফুটুকিয়ে। এই ক্ষেত্রে বন বিভাগক অবগত করা হয়েছে। বন বিভাগে পিঞ্জরাও পাতিছে, কিন্তু এতিয়াও পিঞ্জরাবদ্ধ করবলে সক্ষম হওয়া নাই নাহর ফুটুকি। এয়া ক্যামেরাত আবদ্ধ হয়েছে নাহর ফুটুকির বিচরণের দৃশ্য, নাহর ফুটুকির মুক্ত বিচরণত এতিয়া শঙ্কিত হয়ে পড়েছে অঞ্চলবাসী। অতীত সাংবাদিক বিরিঞ্চি কুমার ডেকার সঙ্গে আমি সংযুক্ত হয়েছো। বিরিঞ্চি, গুয়াহাটীত বাঘ মানুষের সংঘাত অতি উদ্বেগজনকভাবে এটা বৃদ্ধি পাবলৈ লৈছে। এয়া জিএমসিএইচ শতাব্দীস্ত জিএমসিএইচর প্রেক্ষাগৃহর সমীপত বাঘর মুক্ত বিচরণ। নিশ্চয় জন্তু, আসলে এই যে অঞ্চল আছে সেই অঞ্চলত আসলে নাহর ফুটুকির মুক্ত বিচরণ মানুষে প্রত্যক্ষ করেছে। আর মই এটা যে স্থানত উপস্থিত আছো সেই স্থানতে সেই নাহর ফুটুকিটে অবস্থান লৈছিল। আর দেখা পাওয়া গেছিল এই স্থানত যান আসলতে ছাগলী আছে, পোহনীয়া বা কুকুর মেকুরী আছে, সেইসমূহ ভক্ষণ করেছে বলে একাংশ স্থানীয় লোকে ইতিমধ্যে সেই কথাটো অবগত করেছিল বন বিভাগ। আর বন বিভাগে ইয়াত একটা পিঞ্জরা ইয়াত আসলতে স্থাপন করে থ গেছে পরহির নিশা। আর কিন্তু আজি পর্যন্ত কিন্তু আসলে সেই নাহর ফুটুকিটো পিঞ্জরাবদ্ধ করবলে বন বিভাগ সক্ষম হয় না। কিন্তু যথানীয় লোক আছে সেই স্থানীয় লোকসল কিন্তু যথেষ্ট শঙ্কিত হয়ে আছে। কেন দেখা পাওয়া গেছে যে যথেষ্ট মুকলি অঞ্চলত যেহেতু সেই নাহর ফুটুকিটোয় বিচরণ করেছিল আর করাত আসলতে জনসাধারণ যথেষ্ট শঙ্কিত হয়ে পড়েছিল। পোহনীয়া যুক্ত ছাগলী, কুকুর বা মেকুরী আছে সেইসমূহ
প্রায় আসলে স্বীকার করেছিল সেই নাহর পুটুকিটা। আর বন বিভাগ আসলে কেইদিনমান পূর্বে খবর দিছিল যদি বন বিভাগে আসলে গুরুত্ব দিয়া নাছিল। মঙ্গলবারে যেতিয়া বন বিভাগের লোকক টানি যেতিয়া এই স্থানীয় লোক যে দাবি জানালে যে ইয়াত আসলে একটা পিঞ্জরা প্রয়োজন, তারপর এনে ধরনের আসলে পিঞ্জরা পাতিছে যদি এই মুহূর্তলৈকে কিন্তু তিন দিন উকলি গল, এই মুহূর্তলৈকে কিন্তু বাঘ আসলে পিঞ্জরাত আবদ্ধ করব পৰা নাই বন বিভাগের লোক। আর দেখা পাওয়া গেছে এই এই বন্দী হয়েছে, কিন্তু দেখা পাওয়া গেছে যে স্থানীয় লোকসকলে প্রায় আসলে কৈছিল যে বাঘর যেহেতু এই স্থানত যথেষ্ট বিচরণ, সেই বাঘর বিচরণ যেহেতু যথেষ্ট সংকিত, গতিকে বন বিভাগে কিছু ব্যবস্থা গ্রহণ করবো লাগে, কিন্তু কোনো ধরনের আসলে ব্যবস্থা গ্রহণ করা নাছিল। কিন্তু অবশেষত ইয়াত এই ধরনের আসলে পিঞ্জরা যেটা পাতিছে হয়তো দুই একদিনত বাঘটি পিঞ্জরা হব পারে, যেহেতু ইয়াত একাংশ লোকে এই বাঘটি আসলে কোন দিশের পর আহে সেয়া এই স্থানত যখন লোক আছে সদায় প্রত্যক্ষ করে আছে, গতিকে এই স্থানত যেহেতু এটা পিঞ্জরা স্থাপন করা হয়েছে, গতিকে স্থানীয় লোকসকলে হয়তো আশা করেছে যে বাঘটি যেটা পিঞ্জরা বদ্ধ হব তৃতীয় হয়তো যখন জীবনীয় জীব জন্তু আছে সেই সময় বাঁচিব, কিন্তু দেখা পাওয়া বাঁচিব, কিন্তু দেখা পাওয়া যথেষ্ট শঙ্কিত হয়ে আছে জয়ন্ত এই মুহূর্তে সেই কথাটা কব লাগিব। হয় নিরাপত্তাহীনতাত ভুগিছে অঞ্চলটির রাইজে, আর এক কথাত মূরর কামরণী সৃষ্টি করেছে নাহর ফুটুকিয়ে বন বিভাগর, কিন্তু বন বিভাগ সফল হব পৰা নাই নাহর ফুটুকি পিঞ্জরাবদ্ধ করবলে। বিরিঞ্চি ধন্যবাদ। আহি আছে অসমিয়ার প্রাণর রঙালী বিহু, এতিয়া বিহু বিহু লাগিছে গাত। রাজ্যের প্রান্তে প্রান্তে রঙালী কাদুরার এতিয়া ব্যাপক প্রস্তুতি চলিছে, ঠায়ে ঠায়ে অনুষ্ঠিত হয়েছে বিহুর কর্মশালা। নলবারীর শাহপুরত শবনম সংগীত বিদ্যালয়ের উদ্যোগত দশদিনিয়াকৈ অনুষ্ঠিত হয়েছে বিহু নাচ আর বিহু বাদ্যর কর্মশালা। 150ৰো অধিক ছাত্র ছাত্রী অংশগ্রহণ করেছে এই কর্মশালাত। এই কর্মশালাত মুখ্য প্রশিক্ষক হিসাবে উপস্থিত থাকে বর বিহুৱতী বাসতী কলিতার লগতে কেইবাগৰাকীও সহযোগী। কর্মশালাখানি দিছে ইয়াতে যাবারতকেও এবার বেশি স্টুডেন্ট হয়েছে, বহুত ভাল লাগিছে, যিখিনি দিছো সেইখিনি লব পাৰিছে ইহঁতে। বিহুক লৈ ভৱিষ্যতৰ পৰিকল্পনা? আমাৰ অসমৰ জাতীয় উৎসৱ বিহু, আমি বিহুটিক এনেদৰে জীয়াই ৰাখিব লাগিব, আমাক বাহিৰৰ মানুহবিলাকেও আমাৰ এই বিহুটিৰ বিষয়ে জানিব লাগিব, এইখিনিয়ে। আমাৰ 150ৰ ওপৰত আছে হয়, আমাৰ বহাগ বিহুলৈ মাজত মাত্র আৰু কেইটামান দিন বাকি, গতিকে ঠায়ে ঠায়ে বহুত কর্মশালা অনুষ্ঠিত হৈছে। আমিও মানে এবার সপ্তম বার্ষিক অইন বেলুরে এবারও আমি পাতিছো, আর ইয়ার উদ্দেশ্য হল আমার উঠি অহা প্রজন্ম, আমার নতুন প্রজন্ম যাতে আমার বিহু সংস্কৃতিক ভালদরে জানিব পাৰে, খুটি নাতি মারি গোটেইখিনি এই কর্মশালার জড়িয়ে জানিব পাৰে, আমার এই উদ্দেশ্য। আর এনেদরে ঢোল পেপার মাতত রজন জনাইছে অসমৰ আকাশ বতাহ। আর আনফালে আমি আপনার দেখাইছো ঢোল
নির্মাতা সকলের এটা ব্যস্ততার সীমা নোহা হয়েছে। তাঁতর শালত ব্যস্ত হয়েছে শিল্পী সকল আর ঢোল নির্মাতা সকলেরও ব্যস্ততার এটা অন্ত নাই। এয়া তীর্থনগরী হাজোর দৃশ্য। হাজোর মাজর সুপাত দিনে নিশায় ঢোল নির্মাণত ব্যস্ত হয়ে আছে এই সকল ঢোল নির্মাতা। বছর বছর ধরে এওঁলোকে নির্মাণ করে আহিছে ঢোল। বিহু আহিলেই মুখত হাঁহি বিরিঙি উঠে এওঁলোকর। কেবল হাজোতেই নহয়, কামরূপর লগতে আন আন জেলার পরাও ঢোল ক্রয় করবলৈ হাজোর এই কারখানাত ভিড় করে বিভিন্নজনে। ঢোল অবিহনে অসমীয়ায় কেনেকৈনো পাতিব বিহু? মুঠতে বাপুতি খাহুন রঙালী বিহুক লৈ এনেদরে এতিয়া সকলো ব্যস্ত হয়ে পড়েছে। পুরা কামে ব্যস্ত, আমি দুই মিঠাই কাম করে আছি। রিপেয়ারিং পুরোনা 35-36টা মান হল, আর নতুনও যাই আছে। মঙ্গলদৈ পরা আছে, খড়গটে পরা আছে, উত্তর গুয়াহাটি আছে, ভালবাড়ি আছে, হয় রামদিয়া কান্দিয়া মঙ্গলদৈ আছে, কলগতি বংশর বিভিন্ন জায়গা আছে আর কি। কেইজন কর্মচারী? 5 জন আছে। বজাৰত কিমান দামত এৰি দিছে আপোনালোকে? কঠোৰ 10,000 হয় আৰু আমাৰ গিলা 7,000 হয় তেনেকৈ। আর রিপেয়ারিং 4,200 রিপেয়ারিং হল। আপোনালোকে আসলে বজাৰখন দখল কৰিব পাৰিছেনে বাৰু? আহিছো পুনৰ নির্বাচনী বতৰৰ খবৰলৈ। নির্বাচনী বতৰত এতিয়া দিন বেয়া চলিছে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাৰ হেলিকপ্টাৰ যাত্ৰা বাতিল কৰিবলগীয়া হৈছে। ভূপেন বৰাই আজি করিমগঞ্জত কংগ্রেসের নির্বাচনী প্রচার সভালে যাওয়ার কথা আছিল। ভূপেন বৰা করিমগঞ্জের কংগ্রেস প্রার্থীর হয়ে নির্বাচনী প্রচার চলাবলৈ খানাপাড়াত উপস্থিত হয়েছিল ভূপেন বৰা। খানাপাড়ারপরাই হেলিকপ্টার যোগে রওনা হলহেতেন করিমগঞ্জলৈ। কিন্তু করিমগঞ্জত বেয়া বতৰৰ বাবে যাত্রা বাতিল করবলগিয়া হয় অবশেষত। ভূপেন বৰা সুতরাং করিমগঞ্জলৈ যাবলৈ সাজু হয়েছিল সাংসদ অজিত ভূঞাও। উল্লেখযোগ্য যে বুধবারেও বেয়া বতৰৰ বাবে হেলিকপ্টার যাত্রা বাতিল করবলগিয়া হয়েছিল ভূপেন বৰাই। বুধবারে শিলচৰত নির্বাচনী সভা আছিল ভূপেন বৰার। ইফালে করিমগঞ্জের পরিবর্তে নগাঁওলৈহে যাব ভূপেন বৰা। পোনপটীয়া সম্প্রচারত সংযুক্ত হৈছো আমাৰ সতীর্থ সাংবাদিক বলেন ভট্টাচার্যৰ সৈতে। বলেন, এফালে নির্বাচনের গরম বতাহ আর নির্বাচনী বতৰত কিন্তু বেয়া দিন চলিছে ভূপেন বৰার। আজিও বাতিল করা হল ভূপেন বৰার হেলিকপ্টার যাত্রা। নিশ্চয়কৈ জয়ন্ত, দেখিবলৈ পোৱা গৈছে যে এটাৰ পিছত আনটোকৈ যাত্ৰা বাতিল হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। যোৱাকালি যি আচলতে শিলচৰৰ পৰা ডিফুৰ পৰা শিলচৰলৈকে যাত্ৰাৰ কথা আছিলে, সেই যাত্ৰা বাতিল হৈছিল বেয়া বতৰৰ বাবে। আৰু তাৰ পিছত আজি দিনতো একেই দেখিবলৈ পোৱা গৈছে, কেইটামান মুহূৰ্তৰ পূৰ্বে সাজি কাচি সাজু হৈছিল ভূপেন বৰা। লক্ষ্য আছিলে করিমগঞ্জ, কিন্তু গোটেইখিনি সাজু হোৱাৰ পিছতো বেয়া বতৰৰ বাবে তেখেতে আজি গুৱাহাটীৰ পৰা উৰিব নোৱাৰিলে। অৰ্থাৎ কব পাৰি বতৰে বিধি পথালি দিছে এইবাৰ কংগ্ৰেছক। নিৰ্বাচনী এই গৰম বতাহৰ সময়ছোৱাতে দেখিবলৈ পোৱা গৈছে যিধৰণে ভাৰতীয় জনতা পাৰ্টী ইখনৰ পিছত আনখনকৈ সভাত অংশগ্ৰহণ কৰিছে। এগৰাকীৰ পিছত আনগৰাকী নেতাই এই মুহূৰ্তত ভাষণ প্ৰদান কৰি জনতাৰ সমাদৰ লাভ কৰিবলৈ চেষ্টা চলাইছে। আৰু তেনে অৱস্থাত দেখিবলৈ পোৱা গৈছে বিশেষভাৱে কংগ্ৰেছে এই মুহূৰ্তত বতৰে বিধি পথালি দিছে, এখনৰ পিছত আনখনকৈ সভা বাতিল কৰিবলগা হৈছে। আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ যিখন হেলিকপ্টাৰ, সেই হেলিকপ্টাৰ এই মুহূৰ্তত সেই খানাপাৰা স্থানতে এই মুহূৰ্তত থাকিবলগা হৈছে। দেখিবলৈ পোৱা গৈছে আজিৰ কাৰ্যসূচীৰ সময়ছোৱাতে অংশগ্ৰহণ কৰিবলৈ একেলগে উপস্থিত হৈছিল সেই খানাপাৰাত কেইটামান মুহূৰ্তৰ পূৰ্বে সাংসদ অজিত কুমাৰ ভূঞাও। কাৰণ হাফিজ ৰচিদ চৌধুৰীৰ যি মনোনয়ন পত্ৰ দাখিলৰ আজি দ্বিতীয় পৰ্যায়ৰ অন্তিমটো দিন আজি, আৰু সেই দিনটোতে করিমগঞ্জৰ পাৰ্টী কংগ্ৰেছ পাৰ্টী হাফিজ ৰচিদ চৌধুৰীয়ে তেখেতে মনোনয়ন পত্ৰ দাখিলৰ কথা আছিল। আৰু সেই অনুসৰি তেখেতে একেলগে সংগ দিছিলে, কিন্তু দেখিব পোৱা গৈছিল একে বতৰ বেয়া আৰু বতৰ বেয়াৰ বাবে তেখেতে উভতিবলগা হৈছে। আৰু একেদৰে দেখিবলৈ পোৱা গৈছে যিহেতুকে আজিৰ দিনটো দ্বিতীয় পৰ্যায়ৰ অন্তিমটো মনোনয়ন পত্ৰ দাখিলৰ দিন, আৰু গতিকে আজিৰ এই বিশেষ দিনটোত দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাও আছে। আৰু তেখেতেও কেইটামান মুহূৰ্তৰ পিছতেই খানাপাৰাৰ পৰা প্ৰথমে তেখেতৰ লক্ষ্যস্থান নগাঁও আৰু তাৰপিছত ওদালগুৰিলৈ ৰাওনা হ'ব। মুখ্যমন্ত্ৰীও একেলগে উপস্থিত থাকিব। আৰু তেনে এই কাৰ্যসূচীৰ মাজেৰে আজি নগাঁৱৰ প্ৰাৰ্থীগৰাকীও সুৰেশ বৰাৰ মনোনয়ন পত্ৰ দাখিল কৰিব, আৰু দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াও আজি প্ৰাৰ্থীত্ব আজি মনোনয়ন পত্ৰ দাখিল কৰিব। গতিকে সেই দুটা কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। কেইটামান মুহূৰ্তৰ পিছতে খানাপাৰাৰ পৰা তেখেতৰ হেলিকপ্টাৰ উৰিব। আৰু সেইধৰণে আচলতে নিৰ্বাচনী যি গৰম বতাহ হেলিকপ্টাৰত উঠি বলেন ভূপেন বৰাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল। মুখ্যমন্ত্ৰীক তেওঁ কটাক্ষ কৰিছিল যে ভূপেন বৰা হেলিকপ্টাৰত উঠাটো বিজেপিৰ সহ্য হোৱা নাই। খোজকাঢ়ি বিদ্যালয়লৈ গৈছিল এটা সময়ত ভূপেন বৰাই, আর এতিয়া খোজকাঢ়ার পর এটা হেলিকপ্টারত উঠিব পৰা হল ভূপেন বৰা, আর সেইবাবে বিজেপির সহ্য হোৱা নাই বুলি কৈছিল। কিন্তু যেন ভাগ্যই
এতিয়া সাথ দিয়া নাই ভূপেন বরাক, যার বাবে এবার এবারক দুবার হেলিকপ্টার যাত্রা বাতিল হবলগিয়া হল। তেওঁৰ যেন হেলিকপ্টারত উঠি প্রচার অভিযান চলার যে সপন, সেই সপনেই যেন হৈ রল এইখিনি মুহূর্তলৈকে। এইখিনি মুহূর্তত তেওঁৰ যে আজি যাত্রা বাতিল করা হল, আজি কিবা প্রতিক্রিয়া প্রকাশ করেছে? জয়ন্ত, আজি এনেকুৱা ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাই, কাৰণ তেখেতে ঘৰৰ পৰা পোনে পোনে ৰাওনা হ'ব নগাঁৱলৈকে। আৰু নগাঁৱৰ আজি তেখেতৰ নগাঁৱৰ কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈৰ মনোনয়ন পত্ৰ দাখিলৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিব, সেয়া তেখেতে পথেৰে যাত্ৰা কৰিব আৰু কেইটামান মুহূৰ্তৰ পিছতে, যদিও বা তেখেতৰ প্ৰথম কাৰ্যসূচীৰূপে আছিলে কৰিমগঞ্জ লক্ষ্যস্থান, কিন্তু কৰিমগঞ্জত তেখেতৰ যাত্ৰা সফল নহ'ল। কিন্তু দ্বিতীয়টো কাৰ্যসূচী তেখেতে বাহিৰত লোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সেইধৰণে আগবাঢ়িব। কিন্তু মূল বিষয়টো হৈছে যে এই মুহূৰ্তত ৰাজ্যৰ নিৰ্বাচনী প্ৰচাৰত প্ৰতিটো ৰাজনৈতিক দলৰ যিধৰণৰ প্ৰচাৰৰ তুংগত উঠিছে, আৰু তেনে অৱস্থাত ক'ৰবাত নহয় ক'ৰবাত প্ৰথম অৱস্থাত টিকটৰ প্ৰদানৰ পৰাই আৰম্ভ কৰি যদি চোৱা হয়, কংগ্ৰেছ প্ৰথম খোজতে পিছ পৰিছিল নেকি, এই কথাখিনি কিন্তু এই মূৰত চৰ্চা হৈছে। যদিও ফটাৰে আচলতে কি স্থিতি গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব, কিন্তু সমান্তৰভাৱে যদি চোৱা হয় এই মুহূৰ্তত প্ৰথম খোজতে ক'ৰবাত নহয় ক'ৰবাত থমকি পৰিছে নেকি কংগ্ৰেছ, সেই কথাখিনি এই মুহূৰ্তত চৰ্চাৰ বিষয় হৈ পৰিছে। ধন্যবাদ। বলে নির্বাচনী গরম বতাহৰ মাজতো ৰাজ্যত ম্লান পৰা নাই ৰঙালী বিহুক আদৰাৰ উৎসাহ। হেঁপাহৰ ৰঙালী বিহুটিক আদৰিবলৈ সাজু প্ৰতিগৰাকী অসমীয়া। বিহু বুলি ক'লে সকলোৰে মনলৈ আহে ঢোল, পেঁপা, গগনা তথা বিহু গীতৰ সুমধুৰ স্মৃতি। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে তামোলপুৰতো 3 এপ্ৰিলৰ পৰা 12 এপ্ৰিললৈ তামোলপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে বিহু নাচৰ কৰ্মশালা। এই অঞ্চলটোৰ প্ৰায় 2 শতাধিক নাচনী গাভৰুৰ লগতে কণ কণ মইনাহঁতে ভাগ লৈছে এই কৰ্মশালাখনিত। আগবঢ়াম আমাৰ সংবাদদাতা নয়নজ্যোতি দাসৰ প্ৰতিবেদন। সমাগত হেঁপাহৰ ৰঙালী বিহু আৰু ৰঙালী বিহুক আদৰিবলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তামোলপুৰতো ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ব্যাপক প্ৰস্তুতি। তামোলপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত তামোলপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ বাকৰি এনেদৰে বিহুৰ কৰ্মশালা আজিৰে পৰা অনুষ্ঠিত কৰিছে। মোৰ কেমেৰা সহযোগীক মই দেখুৱাবলৈ অনুৰোধ জনাম। তামোলপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত প্ৰায় 2 শতাধিক ছাত্ৰ ছাত্ৰী ইয়াত উপস্থিত হৈ বিহু কৰ্মশালাত অংশগ্ৰহণ কৰিছে আৰু এনেদৰে বিহু কৰ্মশালা অনুষ্ঠিত হৈ থকা দেখিবলৈ পোৱা গৈছে। মোৰ কেমেৰা সহযোগীয়ে সম্পূৰ্ণ দৃশ্য দেখুৱাই আছে। মোৰ কেমেৰা সহযোগী দেখুৱাইছে তামোলপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ বাকৰিত এনেদৰে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে তামোলপুৰতো নাচনীসকলে উলাহ উৎসাহ উদ্দীপনাৰে এনেদৰে ওলাই আহি বিহু কৰ্মশালাত অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। আজিৰে পৰা তামোলপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ বাকৰিত এনেদৰে আৰম্ভ হৈছে আগন্তুক ৰঙালী বিহুৰ বাবে কৰ্মশালা। এই মুহূৰ্তত মোৰ ওচৰত তামোলপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ বিষয়বাবী আছে, তেওঁৰ পৰা মই জানিম আজিৰে পৰা আপোনালোকে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে আজিৰে পৰা তামোলপুৰ আঞ্চলিক ছাত্ৰ সন্থাইও বিহুৰ কৰ্মশালা আৰম্ভ কৰিছে। তামোলপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত অইনবেলিৰ দৰে এইবেলিও আমি 10 দিনীয়া বিহু কৰ্মশালা অনুষ্ঠিত কৰিছোঁ আৰু ইয়াৰ লগত তামোলপুৰৰ জনপ্ৰিয় বিহু প্ৰশিক্ষক আমাৰ মাজত ব্ৰজেন মহন্ত ডাঙৰীয়া, তেখেতে আমাক সহযোগ কৰিছে আৰু আমি তামোলপুৰৰ প্ৰায় বিভিন্ন গাঁৱৰ পৰাই প্ৰায় 1.5 শতাধিক বিহু কৰ্মশালাৰ বাবে আহিছে ল'ৰা ছোৱালী। আমি তাৰ বাবে তামোলপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ তৰফৰ পৰাই আমি সকলোৰে সহায় সহযোগিতা আৰু কিমান দিন চলিব? 10 দিনীয়া কৰ্মশালা আজি 3 তাৰিখৰ পৰাই 12 তাৰিখলৈ চলিব আৰু আমি 14 তাৰিখে আমি মুকলি বিহু অনুষ্ঠিত কৰিম আৰু তামোলপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ 35তম বাৰ্ষিক অধিৱেশন 14 তাৰিখে অনুষ্ঠিত কৰিম আৰু তামোলপুৰৰ ৰাইজৰ সকলোৰে সহায় সহযোগিতা শ্ৰদ্ধাৰে আন্তৰিকতাৰে কামনা কৰিছোঁ।